নমস্কাৰ, আপুনি চাই আছে দ্ৰুত সংবাদ, মই জয়ন্ত মাধৱ গোস্বামী। দিল্লীত বিজেপিৰ কোৰ কমিটিৰ বৈঠকত প্ৰায় চূড়ান্ত প্ৰাৰ্থী তালিকা, আজি অসমৰ ৫টা সমষ্টিৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পূৰ্ণ সম্ভাৱনা। নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অসম কপাবলৈ সাজু বিৰোধী ঐক্য মঞ্চ, আজি ৰাজ্যপালৰ জৰিয়তে ১৬টা বিৰোধী দলে ৰাষ্ট্ৰপতিক প্ৰদান কৰিব স্মাৰক পত্ৰ। Viacom 18 আৰু Star India সংযুক্ত কৰি যৌথ উদ্যোগৰ লক্ষ্যৰে Reliance Industries Limited Viacom 18 Walt Disney সম্পন্ন ঐতিহাসিক চুক্তি 28 ফেব্ৰুৱাৰী চুক্তি অনুসৰি Star India Private Limitedৰে সামিল হ'ব Viacom 18 এই যৌথ উদ্যোগক সফল কৰি তুলিবলৈ Reliance Industries Limited বিনিয়োগ কৰিব 11500 কোটি টকা 70352 কোটি টকা যৌথ উদ্যোগত 16.94% অংশীদাৰিত্ব থাকিব Reliance Industries Limited ইয়াৰ বিপৰীতে Viacom 18 আৰু ডিজনীৰ অংশীদাৰিত্ব হ'ব ক্ৰমে 46.82 আৰু 36.84% এই যৌথ উদ্যোগৰ অধ্যক্ষ হ'ব নীতা আম্বানী উপাধ্যক্ষৰ পদত থাকিব উদয় শংকৰ মনোৰঞ্জন আৰু খেলৰ বিভিন্ন অনুষ্ঠানৰ সম্প্ৰচাৰত অগ্ৰণী ভূমিকা ল'ব এই যৌথ উদ্যোগে উদ্যোগটোত একত্ৰিত হ'ব কালাৰ্ছ Star Plus আৰু Star Goldৰ লগতে Star Sports আৰু Sports 18 ৰ দৰে চেনেল Jio Cinema আৰু Hotstarত ষ্ট্ৰিমিং হ'ব খেলৰ কাৰ্যসূচী কেৱল ভাৰততে 750 মিলিয়ন দৰ্শকক সামৰি ল'ব এই যৌথ উদ্যোগে মনোৰঞ্জনৰ সম্ভাৰত ডিজনী প্ৰযোজিত চিনেমাই দিব আন এক মাত্ৰা চিনেমাৰ লগতে ডিজনী 30000ৰো অধিক অনুষ্ঠান উপভোগ কৰিব পাৰিব ভাৰতীয় দৰ্শকে ৰিলায়েন্স গ্ৰুপলৈ ডিজনীক স্বাগতম জনালে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক মুকেশ আম্বানীয়ে আনফালে ভাৰতীয় দৰ্শকৰ কাক চপাৰ সুযোগ পোৱাত উৎফুল্লিত ৱাল্ট ডিজনীৰ CEO বব ইগাৰ বিশ্বৰ সৰ্ববৃহৎ দৰ্শকক মনোৰঞ্জনৰ খোৰাক দিয়াৰ সুযোগ পাই তেওঁ আনন্দিত হোৱা বুলি উল্লেখ কৰে ভাৰতীয় বজাৰত ৰিলায়েন্সৰ অভিজ্ঞতাই এই যৌথ উদ্যোগক আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশাবাদী বব ইগাৰ মধ্যপ্ৰদেশত ভয়ংকৰ পথ দুৰ্ঘটনা পিকআপ ভান দুৰ্ঘটনাগ্ৰস্ত হৈ 14 জনৰ মৃত্যু গুৰুতৰভাৱে আহত 21 জন দিনদৰিৰ বজ্ৰাঘাতত সংঘটিত হয় এই ভয়ানক দুৰ্ঘটনা কংগ্ৰেছৰ খহনিয়াৰ সময়তে বিজেপিত অব্যাহত মহা যোগদান আজি কেইবাজনো বিৰোধী হাই প্ৰফাইল নেতাই পৰিধান কৰিব গেৰুৱা বহন কংগ্ৰেছী ৰাণা গোস্বামী কমলাক্ষৰৰ যোগদানৰ সম্ভাৱনা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ওপৰত চৌদিশৰ পৰা চলিছে আক্ৰমণ ভূপেন বৰাই কংগ্ৰেছৰ বিপৰ্যয়ৰ মূল কাৰণ বুলি দাবী শশীকান্ত দাসৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতত জৰুলা কংগ্ৰেছ TMC নেতা Sheikh Shahjahan গ্ৰেপ্তাৰ পশ্চিমবংগ আৰক্ষীৰ সন্দেহখালী হিংসাৰে জড়িতৰ অভিযোগত পলাতক TMC নেতাজনক গ্ৰেপ্তাৰ আজি দুপৰীয়া Shahjahanক হাজিৰ কৰাব বাছিৰহাট আদালতত সফট ড্ৰিংকছৰ বজাৰত Reliance Consumer Products Limitedৰ নতুন পদক্ষেপ Reliance Retail Ventures Limitedৰ অংশীদাৰী প্ৰতিষ্ঠান RCPLৰ সৈতে চুক্তিবদ্ধ শ্ৰীলংকাৰ Elephant House ব্ৰেণ্ডৰ পানীয় প্ৰস্তুতৰে ভাৰতীয় বজাৰত বিক্ৰী কৰা শৰ্ত লাভ Reliance Consumerৰ ইতিমধ্যে ৰিলায়েন্সৰ কেম্পা সোসো আৰু ৰাস্কিকৰৰে পানীয় ব্ৰেণ্ড আছে এলিফেণ্ট হাউছক বিশ্বৰ বজাৰত এক সুপ্ৰতিষ্ঠিত ব্ৰেণ্ড বুলি উল্লেখ কৰিলে ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডৰ CEO কেটন মোডি শ্ৰীলংকাৰ এলিফেণ্ট হাউছৰে চুক্তিৰ পিছত সফট ড্ৰিংকছৰ বজাৰত ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডে নতুন লক্ষ্যত উপনীত হ'ব বুলি দৃঢ় বিশ্বাসী কেটন মোডি দেশে বিদেশে ৰিলায়েন্স ৰিটেইল ভেঞ্চাৰ্ছ লিমিটেডৰ 18700 অধিক বিপণী আছে য'ত গেলামাল ইলেক্ট্ৰনিক্স ফেশ্বন ফাৰ্মাৰ লগতে লাইফষ্টাইলৰ খুচুৰা বিক্ৰী কৰে প্ৰতিষ্ঠানটোৱে কোম্পানীটোৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত 30 লাখ কৰ্মচাৰী 2023 চনৰ 31 মাৰ্চত সমাপ্ত হোৱা বিত্তীয় বৰ্ষত RRVLৰ টাৰ্ণঅভাৰ আছিল 260364 কোটি টকা য'ত লাভৰ পৰিমাণ আছিল 9181 কোটি টকা পূৰ্ণগতিত চলিছে বোকাখাটত 3খন হেলিপেড নিৰ্মাণৰ কাম 8 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী জীপ সাফাৰী আৰু এলিফেণ্ট সাফাৰী কৰিব প্ৰধানমন্ত্ৰীয়ে 8 মাৰ্চত পানবাৰী নিগমৰ অস্থায়ী হেলিপেডত অৱতৰণ কৰিব মোদীৰ হেলিকপ্টাৰ অৱতৰণৰ উদ্দেশ্যে বোকাখাটত লোক নিৰ্মাণ বিভাগে যুদ্ধকালীন তৎপৰতাৰে ব্যস্ত হৈছে হেলিপেড নিৰ্মাণত বুধবাৰে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে পৰিদৰ্শন কৰে পানবাৰীৰ অস্থায়ী হেলিপেডৰ পৰিৱেশ আজিৰ 1 নম্বৰ ভেলকৰ হস্তাৰ ঘাটত অগ্নিকাণ্ড ময়ান আলী আৰু সোনাউল্লা আলী নামৰ দুজন লোকৰ বাসগৃহত অগ্নিকাণ্ড ঘটনা দুইটা পৰিয়ালৰে বাসগৃহত জ্বলোৱাৰ লগতে ভস্মীভূত প্ৰায় 12 লাখ টকাৰ সামগ্ৰী গুৱাহাটীত চলিত এখন গাড়ীৰ চালান আহিল কাছাৰৰ পৰা তিনিচকীয়া বাহন খনত অতিৰিক্ত বোঝা কঢ়িওয়াৰ অভিযোগত জৰিমানা আহিল 24000 টাকা বাহন খনৰ মালিক ধৰ্মেশ্বৰ পাঠক জৰিও চালান আহিল সুৰেশ ৰাজবাৰ নামৰ এজন লোকৰ নামত মায়ঙৰ পাভকাটি গাঁৱত অগ্নিকাণ্ডত ভস্মীভূত 20 টাকৈ পৰিয়ালৰ বাসগৃহ কেইবা লাখ টকাৰ সম্পত্তিৰ ক্ষতিসাধন গৰুকুটিৰ সামগ্ৰিক দিশকলৈ পদ্মা হাজৰিকাৰ সংবাদমেলত প্ৰকল্পৰ আয় ব্যয়ৰ হিচাপ দিলে অধ্যক্ষ হাজৰিকাই প্ৰকল্পলৈ আহি অখিল গগৈক চকু পৰীক্ষা কৰাৰ পৰামৰ্শ পদ্মা হাজৰিকাৰ ৰহাৰ সিৰমলাত হাপৰ খেল দেখুৱাই বিপদত সাধু বাবা সাধুজনক আটক হৰপবন্ধু নামৰ এটা প্ৰকৃতিপ্ৰেমী সংগঠনৰ হাবদাল উদ্ধাৰ কৰি গটোৱা হয় বন বিভাগৰ হাতত নিমাত জীৱক বন্দী কৰি ধন ঘটা কাৰ্যত গৰিহণা ৰাইজৰ কংগ্ৰেছৰ পৰা পদত্যাগ ৰাণা গোস্বামীৰ এআইচিচিলৈ প্ৰেৰণ পদত্যাগ পত্ৰ প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ ৰাণা গোস্বামীৰ কেচি বেণুগোপাললৈ পদত্যাগ পত্ৰ প্ৰেৰণ ৰাণা গোস্বামী যে বিজেপিলৈ যাব সেইটো আজিৰ কথা নহয় বুলি মন্তব্য মীৰা বৰঠাকুৰৰ কংগ্ৰেছত থাকি হিমন্ত বিশ্ব শৰ্মাক খবৰ দি থকাতকৈ ৰাণা গোস্বামী বিজেপিলৈ যোৱাটোৱেই মংগল বুলি কটাক্ষ ৰাণা গোস্বামী কটাক্ষ জ্যেষ্ঠ কংগ্ৰেছী নেত্ৰী প্ৰণতি ফুকনে কয় কংগ্ৰেছত থাকি খাই এতিয়া কংগ্ৰেছকে গালি পাৰিছে ৰাণা গোস্বামীয়ে পদত্যাগ কৰোতে ৰাণা গোস্বামীয়ে কংগ্ৰেছ দলৰ পেট ব্যৱহাৰ কৰাটো দুৰ্ভাগ্যজনক ৰাণা গোস্বামীৰ কংগ্ৰেছ ত্যাগৰ পিছতে দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া ব্যক্তিগত কাৰণ নে দলীয় অসন্তুষ্টিৰ বাবে ৰাণা গোস্বামীয়ে দল এৰিলে সেইটো সংবাদমেল পাতি স্পষ্ট কৰিবলৈ ৰাণা গোস্বামীক চেলেঞ্জ দেৱব্ৰত শইকীয়াৰ বিৰোধী ঐক্যমঞ্চৰ গুৰুত্বপূৰ্ণ বৈঠক বিয়লি 4 বজাত হোটেল লিলিত বৈঠকত ভূপেন বৰা দেৱব্ৰত শইকীয়া ৰকিবুল হুছেইন অখিল গগৈ মনোৰঞ্জন তালুকদাৰৰ অংশ ল'ব লুৰিণজ্যোতি গগৈ জগদীশ ভূঞা অজিত কুমাৰ ভূঞাই হিমাচলৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখুৰ পদত্যাগ বিৰোধী দলপতি তথা প্ৰাক্তন মুখ্যমন্ত্ৰী জয় ৰাম ঠাকুৰৰ এই দাবী ৰাজ্যসভা নিৰ্বাচনে স্পষ্ট কৰিছিল চৰকাৰত নাই প্ৰয়োজনীয় সংখ্যা পুৱা মন্ত্ৰী বিক্ৰমাদিত্য সিঙে কৰিছিল পদত্যাগ ৰাজ্যসভা নিৰ্বাচনত হোৱা ক্ৰছ ভোটিঙে জোকাৰিছে হিমাচল প্ৰদেশ চৰকাৰ হিমাচল চৰকাৰে দাখিল কৰা বাজেট গৃহীত হ'বৰ বাবে এতিয়া ধনী ভোটৰ বিপৰীতে ভোটৰ দাবী কৰিছে বিৰোধী বিজেপিয়ে হিমাচল প্ৰদেশৰ মন্ত্ৰী পদ ত্যাগ কৰিলে ৰাজ্যমন্ত্ৰী বিক্ৰমাদিত্য সিঙে মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখুৱে মন্ত্ৰী বিধায়কক সন্মান নিদিয়াৰ অভিযোগ আনি পদত্যাগ কৰে হিমাচলত চলি থকা ৰাজনৈতিক বিশৃংখলতাৰ মাজতে প্ৰাক্তন মুখ্যমন্ত্ৰী জয়ৰাম ঠাকুৰ সহ বিজেপিৰ 15জন বিধায়কক সদনৰ পৰা বহিষ্কাৰ কৰে অধ্যক্ষই কামৰূপৰ বাইহেটা চাৰিআলিত ভয়ংকৰ ঘটনা নিৰ্মীয়মান উৰণ সেতুৰ এটা অংশ ভাগি পৰাত এজন লোকৰ মৃত্যু নিৰ্মল বিল্ড নামৰ প্ৰতিষ্ঠানটোৱে নিৰ্মাণ কৰি আছিল উৰণ সেতুখন মৃত লোকজনৰ নাম ফুলচান্দ আলী তলত ৰৈ থকা এখন ডাম্পাৰৰ ওপৰত বাগৰি পৰিল বিম খহি পৰাৰ ফলত কথম্পি ৰক্ষা পৰিল আন বহু যান বাহনৰ লগতে লোক ঘটনা পিছতে ৰাষ্ট্ৰীয় ঘাইপথত উত্তপ্ত পৰিস্থিতি আৰক্ষী আৰু উত্তেজিত ৰাইজৰ মাজত হতাহতি ঘটনাস্থলীত চিআৰপিএফ বাহিনী মোতায়েন আৰক্ষীৰ উচ্চপদস্থ বিষয়াৰ উপস্থিতিত নিয়ন্ত্ৰণ পৰিস্থিতি বাইহেটা চাৰিআলিৰ উৰণ সেতু নিৰ্মাণকাৰী প্ৰতিষ্ঠান নিৰ্মল বিল্ডছ ইনফ্ৰাৰ নিৰ্মাণ কাৰ্য সাময়িকভাৱে বন্ধৰ নিৰ্দেশ এছটিএফ প্ৰধান পাৰ্থ সাৰথী মহন্তই বন্ধ কৰি দিলে উৰণীয়া সেতুৰ নিৰ্মাণৰ কাম যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থ সাৰথী মহন্তই নিৰ্মাণকাৰী প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি তদন্তৰ নিৰ্দেশ প্ৰদান কৰিলে কামৰূপ আৰক্ষীক নিৰ্মাণকাৰী প্ৰতিষ্ঠানটোৰ গাফিলতিৰ প্ৰতিটো দিশ তন্ন-তন্নকৈ তদন্ত কৰা হ'ব বুলি ঘোষণা পাৰ্থ সাৰথী মহন্তৰ সমাগত লোকসভা নিৰ্বাচন খেলিব সাংসদ নৱকুমাৰ শৰণীয়াই জাতিগত প্ৰমাণপত্ৰক লৈ কিছু বিপাঙত পৰিছিল নৱশৰণীয়াই কয় এয়া তেওঁৰ বিৰুদ্ধে ৰাজনৈতিক ষড়যন্ত্ৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰায় কংগ্ৰেছ শূন্য হৈ পৰিছে কংগ্ৰেছ কমলাক্ষ দেৱপুৰকায়স্থ কংগ্ৰেছ দলৰ পৰা আঁতৰি অহাৰ পিছতে প্ৰায় সংখ্যক তৃণমূল কৰ্মীয়ে এৰিছে কংগ্ৰেছ কংগ্ৰেছ আৰু বিৰোধী মিত্ৰ জোটক তীব্ৰ সমালোচনা মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াৰ নিৰ্বাচনী ৰাজনীতিত কংগ্ৰেছ দলৰ মিত্ৰজোঁটৰ সফলতা শূন্য বুলি কটাক্ষ দিলীপ শইকীয়াৰ উত্তৰ প্ৰদেশৰ 10খন আসনৰ বাবে হোৱা নিৰ্বাচনত 8খনতে সমাজবাদী পাৰ্টি বহুজন সমাজ পাৰ্টিৰ বিধায়কে ভোট দি বিজেপি প্ৰাৰ্থীক জিকালে আনহাতে কৰ্ণাটকত দেখিবলৈ পোৱা হ'ল বিপৰীত ছবি কৰ্ণাটকৰ 4খন আসনৰ 3খনতে বিজেপি বিধায়কে ভোট দি জয়ী কৰালে কংগ্ৰেছ প্ৰাৰ্থীক কোইনুজাক পুনৰ গুৱাহাটী লোকসভা সমষ্টিৰ পৰা বিজেপি প্ৰাৰ্থী হিচাপে নিবিচাৰে দুধনৈৰ বিজেপি নেতা কৰ্মীসকলে কোইন উজাৰ বিগত কাৰ্যকালক লৈ সন্তুষ্ট নহয় দুধনৈৰ বিজেপিৰ কাৰ্যকৰ্তাসকল মুখ্যমন্ত্ৰীক সমৰ্থন কৰা ৰহাৰ কংগ্ৰেছী বিধায়ক শশীকান্ত দাসৰ বিস্ফোৰক মন্তব্য খোলাখুলিকৈ শশীকান্ত দাসে আক্ৰমণৰ লক্ষ্য কৰি ল'লে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক লোকসভা নিৰ্বাচনক লৈ তৎপৰ আম আদমি পাৰ্টি বিশ্বনাথ চাৰিআলি দিল্লীৰ পৰা অহা আম আদমি পাৰ্টিৰ এটা দলে প্ৰশিক্ষণ দিছে সমষ্টিটোৰ একাধিক তৃণমূল পৰ্যায়ৰ কৰ্মীক বিশ্বনাথ চাৰিআলিৰ হিমালয় ভৱনত অনুষ্ঠিত কৰ্মকৰ্তা সন্মিলনত উপস্থিত থাকে আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্য কৰিমগঞ্জৰ এখনি কৰ্মী সভাত উপস্থিত হয় সাংসদ গৌৰৱ গগৈ কৰিমগঞ্জৰ বদৰপুৰ সমষ্টিৰ এংলাৰ বজাৰত গৌৰৱ গগৈৰ উপস্থিতিত কৰ্মী সভাখনত যোগ দিয়ে বৰাকৰ ভালেমান কংগ্ৰেছ নেতৃবৃন্দই गुवाहाटी सह उत्तर पूर्वर केबा ठाईत आयकर विभाग अभियान कर फाँकिर अभियोगत कोटी कोटी व्यवसायी आदर्श झुनझुनवालार सम्पत्तित अभियान गुवाहाटी लगते शिलंग बर्निहाट नंगपुतो चलिल अभियान तिनिसुकियातो पृथानी भातृर साम्राज्य चलिल आयकर विभाग अभियान बनिया राकुमार पृथानी मुकेश पृथानी और किसान पृथानी बासगृहत आयकर विभाग अभियान पृथानी ग्रुपर सकलो उद्योग व्यवसायिक प्रतिष्ठान सिल रामेश्वर तिलकके धरि केबाटा उद्योग प्रतिष्ठानर गराकी तिनी पृथानी भातृ पुआ 4 बजार पर आयकर विभागर 25 जनिया दलर अभियान गुवाहाटी और डिब्रुगढ़ पर आए आयकर विभागर अभियानकारी दल नलबारी डबल मर्डर घटनार नतुन पाक आरक्षीर जेरात अभियुक्त जगरी झालर विस्फोरक स्वीकारोक्ति जगरी झालर पत्नी पुत्र समन्विते जीवनर चरम पन्था बासी लोৱাৰ प्रस्ताव दिছিল किन्तु पत्नीए সেই प्रस्ताव मानि नलोৱাত গামোচাৰে ডিঙি চাপি হত্যা কৰিলে पत्नी पुत्रक दिव्यांग पुत्र चिकित्सा व्ययक लै सर्वश्रांत हो जगदीश हालवे लैसिल परियाले एकेलगे आत्महननर पथ प्रथमे पत्नीक हत्या करार पिछते पुत्रक हत्या करिसिल जगदीशे गाड़ीरे मृतदेह नियार परिकल्पना करिसिल किन्तु मृतदेह निब नोवारी बिछनाते एरी आलिपुरदुआरलै पलायन करिसिल जगदीश हालवे गुवाहाटीत खुटखोर विरुद्धे आरक्षीर अभियान हाटीगांव आरक्षीर अभियानत आटक जाकिर हुसैन नाমৰ खुटखोरটোৰ পৰা জব্দ বহু নথিপত্ৰ কেইবাটাও কম্পিউটাৰ महानगरी फटाखिलत बृहत परिमाण ड्राग्स जब्द क्राइम ब्रांच और फटाखिल आरक्षीर अभियान 29टा ड्राग्स भर्ती कन्टेनार सह एजनक गिरफ्तार महानगरी खानापारा ड्राग्सर विरुद्धे एसटीएफर अभियान अभियान जब्द 18टा हेरोइन भर्ती कन्टेनार अभियान आटक स्वपन रॉय नाम ड्राग्स पेडलार गुवाहाटीर पार्लार कांडर तदंत अब्याहत चक्रतोर नायक रुमी नायकक गिरफ्तार जुरोदर पर गिरफ्तार रुमी नायकक 4टा अख्यात पोर्टेलर सांबादिक बुली दाबी रुमी नायकर एसएससी परीक्षा भुआ परीक्षार्थी धरिबले गई आजारा आरक्षीर हाथत गिरफ्तार बीर लाचित सेनार 6 सदस्य आरक्षीर लगत सहयोग नकरी आरक्षीर लगत तर्कातर्कित लिप्त होइसिल बीर लाचित सेनार 6 सदस्य बहुकेजन बहिराज्यर प्रार्थीक एडमिट और नथिपत्र काढ़ी लै बीर लाचित सेनार सदस्य केजने तांडव चलाय गिरफ्तार बीर लाचित सेनार तपन शर्मा विकास अहम जयंत शर्मा विक्रम कलिता कारुण स्वर्गियारी और राजेश देउरी जौतुकर बोआरीयेक अत्याचार चलै लकापत सोमाल सावित्री दास नाम एगराकी वृद्धा बियार पिछरे परा विगत 2 बछरे बोआरीयेक बरखा दासर ऊपर सावित्री दासे चलै आहिसिल अकथ्य मानसिक और शारीरिक निर्यातन जौतुकर दाबी करी बोआरीयेक बरखा दासर गात गरम पानी ढाली दिए शाहुए सावित्री दासे घटनार बरखा दासर लगते आहत हय 6-महिया शिशुटी नारेंगी चंद्र पुर घाइपथर काखर नलात उद्धार युवकर मृतदेह मृतदेहटो माधव शर्मा नाम युवकजनर बुली चिनाक्त घटनास्थलीत आरक्षी उपस्थित हो उद्धार करे मृतदेह हुजाइर हाम हासपातालत अघटन चिकित्सा কৰিবলৈ অহা দম্পতীক নিচাযুক্ত দ্ৰব্য খুৱাই অচেতন কৰাৰ ঘটনা কুলসুমা বেগম আৰু গুলজাৰ হুছেইন নামৰ দম্পতীক শীতল পানীয়ত মিহলাই দিছিল নিচাযুক্ত দ্ৰব্য ঘটনা সন্দৰ্ভত মুছাবিৰ আলী আৰু ফাৰ্মিনা বেগমক গ্ৰেপ্তাৰ मरीगार भेलौगुड़ी जालनोट सह आरक्षी जालत 2टा सरबराहकारी आरक्षी गोपन सूत्र पंप खेदी हाचरा अंचल करायत्त करे सरबराहकारी 2टाक धृत सरबराहकारी 2टा राजिकुल आली और शफिकुल इस्लाम धृत सरबराहकारी 2टार घर शोणितपुर अभियान जालनोट बनवा मेसिन सह जब्द जालनोट और बहु आपत्तिजनक नथिपत्र मरियनी सेलेंगहाट रेल स्टेशन अघटन निशा भयंकर विपदर कथम्पी रक्षा पड़े राजधानी एक्सप्रेस बैद्युतिक तार लगी धरिल राजधानी एक्सप्रेसर चकात बैद्युतिक चालित रेलर बारे संस्थापन करा तार रेलर ट्रेकत निर्माणकारी प्रतिष्ठाने दायित्व ज्ञानहीनभावे राखी थोवार अभियोग उत्थापन रहार चापर मुखत ड्राग्सर विरुद्धे आरक्षीर अभियान जब्द ड्राग्स भर्ती 30टा साबुनर बाकस अभियान ड्राग्स सह आटक 3टा सरबराहकारी मेरापानीत निषिद्ध ड्राग्स सह दुजनक हाते लोटे करायत्त करिले सीमान्तत नियोजित 142 नम्बर CRPF नगाँव कसुआ ड्राग्स विरोधी अभियान नगद 1,09,000 टका सह गिरफ्तार आजिजुल इस्लाम नाम सरबराहकारी गुजरात 3,500 किलोग्राम ड्राग्स जब्द NCB और भारतीय नौसेना जब्द करे ड्राग्स किनी एखन जहाजर पर जब्द ड्राग्स जब्दकृत ड्राग्सखिनिर मूल्य 1,000 कोटी टकारो अधिक লখিমপুর আৰক্ষীৰ জালত দুই কুখ্যাত চোৰ লখিমপুৰ চহৰৰ কেবি ৰুটৰ পৰা বাইক চুৰি কৰা দুই চোৰক আটক কৰে আৰক্ষীয়ে মৰিয়নি ড্ৰাগছ সহ দুই খৰবৰাকাৰী কৰায়ত মৰিয়নি গংগাপুৰৰ ড্ৰাগছ সহ আটক হোৱা শংকৰজ্যোতি শইকীয়াৰ স্বীকাৰোক্তিত আন এটা ড্ৰাগছ ব্যৱসায়ী আটক ধৃত আন ড্ৰাগছ ব্যৱসায়ী তিতাবৰৰ বিবিজানৰ সুশীল দাস কামৰূপৰ আঠাৰা গাঁৱত ভয়ংকৰ ঘটনা বিদ্যুৎ পৰিবাহী তাঁৰত লাগি দপদপকৈ জ্বলি উঠিল চলন্ত ডাম্পাৰ দুৰ্ঘটনা ঠিতাতে মৃত্যু ডাম্পাৰখনৰ চালক তৌফিক আলীৰ কিশোৰী যমুনা মণ্ডলৰ মৃত্যুৰ ন্যায় বিচাৰি হাবাথুৰি খাইছে দুৰ্ভগীয়া পিতৃয়ে 2023 চনৰ 22 ডিসেম্বৰৰ বিছনাৰ পৰা নিৰুদ্দেশ হৈছিল কিশোৰীগৰাকী 25 ডিসেম্বৰত ঘৰৰ পিছফালৰ হাবিত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিল মৃতদেহ কিন্তু দুমাহৰ পিছতো উদ্ঘাটন নহল ঘটনাৰ প্ৰকৃত ৰহস্য পংকজ সৰকাৰ নামৰ যুৱকজনে কিশোৰীগৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগ কিশোৰীগৰাকীৰ পিতৃৰ এজাহাৰতো উল্লেখ কৰা হৈছিল যুৱকজনৰ নাম কিন্তু অতি ৰহস্যজনকভাৱে আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে যুৱকজনৰ বিৰুদ্ধে ইম্ফলৰ ওয়াংখেইত ভয়ংকৰ ঘটনা আৰক্ষী অধীক্ষক এম অমিত সিঙৰ বাসগৃহলৈ লক্ষ্য কৰি অচিনাক্ত বন্দুকধাৰী দুৰ্বৃত্তৰ দলৰ গুলীচালনাৰ পিছতে আৰক্ষী বিষয়াগৰাকীৰ ঘৰত লুটপাট চলোৱাৰ চেষ্টাত দুৰ্বৃত্তৰ দলৰ বন্দুকধাৰী দুৰ্বৃত্তৰ দলটোক বিচাৰি আৰক্ষীৰ অভিযান অব্যাহত মহানগৰীত পুনৰ পথ দুৰ্ঘটনা লালুংগাঁও ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনাত এজন যুৱকৰ মৃত্যু দীপাংকৰ ৰম্পী উৰফে পাংক নামৰ যুৱকজনৰ মৃত্যু উদীয়মান ক্ৰিকেটাৰ আছিল দীপাংকৰ ৰম্পী জালুকবাৰীৰ পদুমবৰীত পথ দুৰ্ঘটনা তীব্ৰবেগী বলেৰো বাহনৰ খুন্দাত প্ৰাণ গ'ল মজিয়ানা খাতুন নামৰ মহিলাগৰাকীৰ দুৰ্ঘটনা সংঘটিত কৰা বাহনখন জব্দ কৰে জালুকবাৰী যান বাহন আৰক্ষীয়ে দক্ষিণ কামৰূপৰ গৰৈমাৰী চৌতাৰাত বাস আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষ পথ দুৰ্ঘটনাত ঠিতাতে নিহত হৰালল সুতি নেহৰু প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আব্দুল কাদেৰ মুম্বাইৰ সমীপৱৰ্তী মীৰা ৰোডত ভয়ংকৰ অগ্নিকাণ্ড আজাদ নগৰ ময়দান অঞ্চলৰ এটা জুপুৰিত অগ্নিকাণ্ডৰ সূত্ৰপাত যাৰ গ'ল কেইবাটাও বাসগৃহ ৰহাত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত ফ্লাইঅভাৰ নিৰ্মাণত ব্যাপক অনিয়ম জনসাধাৰণৰ সুবিধা অসুবিধাৰ প্ৰতিপিঠি দি নিৰ্মাণকাৰী সংস্থা DBL নামৰ কোম্পানীটোৱে ময়মতালিৰে চলাই আছে ফ্লাইঅভাৰৰ নিৰ্মাণ কাৰ্য কিলাৰ হাইৱেত পৰিণত হৈছে গুৱাহাটীৰ ২৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বিগত এটা সপ্তাহত ৰাষ্ট্ৰীয় ঘাইপথটোত দুৰ্ঘটনাত প্ৰাণ হেৰুৱাবলগীয়া হৈছে ৮জনকৈ লোকে 8 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 8 মাৰ্চৰ নিশা কাজিৰঙাত কটাই 9 মাৰ্চত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব বুধবাৰে কাজিৰঙাত মোদীক আদৰাৰ বাবে প্ৰস্তুতিৰ বুজ লয় বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ লগতে শীৰ্ষ আৰক্ষী বিষয়া 9 মাৰ্চত প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিবলগীয়া হোলোঙাপাৰৰ লাচিত মৈদাম সাংস্কৃতিক প্ৰকল্পৰ কামৰ অগ্ৰগতিৰ বুজ ললে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই আনহাতে ৰাণা গোস্বামীৰ বিজেপি যোগদান প্ৰসংগত জয়ন্ত মল্ল বৰুৱাই কয় যাৰ কোনো ক্ৰিমিনেল ৰেকৰ্ড নাই তেনে লোকক বিজেপিত আদৰিবলৈ সাজু 9 মাৰ্চত প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণক লৈ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ তৎপৰতা বুধবাৰে যোৰহাটত উপস্থিত হল দুয়োগৰাকী শীৰ্ষ বিষয়া চাৰিলেনযুক্ত পথৰ দুৰৱস্থা 4 মাহ ধৰি নিৰ্মাণ কাৰ্য বন্ধ হৈ থকাৰ বিৰুদ্ধে শিৱসাগৰৰ বলিয়াঘাট তিনিআলিত ৰাইজৰ তীব্ৰ প্ৰতিবাদ বিধ্বস্ত পথটোত প্ৰতিদিনে সংঘটিত হৈ আহিছে ইটোৰ পিছত সিটো দুৰ্ঘটনা কাণসাৰ নাই চৰকাৰ প্ৰশাসনৰ দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ প্ৰতিষ্ঠান হাই হাই আসনি নালাগে ঘাইপথ লাগে আদি স্লোগানেৰে স্থানীয় ৰাইজে উত্তাল কৰি তোলে পৰিৱেশ NHIDCL কিয় চকুমুদা কুলিৰ ভাও ধৰি আছে বুলি প্ৰশ্ন স্থানীয় ৰাইজৰ অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদ অসমৰ উত্তাল প্ৰতিবাদ সচল ধৰ্ণাস্থলীত বুধবাৰে বিসংগতিপূৰ্ণ মিছন ভূমিপুত্ৰ আসনি শীঘ্ৰে বাতিল কৰাকে ধৰি বিভিন্ন সমস্যা সমাধানৰ দাবীত অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ মিশন বসুন্ধৰা 2.0 অধীনত বুধবাৰে ৰহা ৩৫০গৰাকী লোকক ভূমিপট্টা বিতৰণ ভূমি অধিকাৰ প্ৰদানেৰে খিলঞ্জীয়া জনগোষ্ঠীৰ সবলীকৰণৰ এই ভূমিপট্টা বিতৰণৰ চৰকাৰী কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে ৰহাৰ বিধায়ক শশীকান্ত দাসে আমিনগাঁৱত বিয়াগুম ভূমি কেলেংকাৰী আমিনগাঁও নুমলীৰ জলাশয়ৰ চৰকাৰী ভূমি একাংশ ভূমাফিয়া চৰকাৰী ৰাজহৰ কিস্তি দি নিজৰ নামত পট্টা কৰি বিক্ৰী কৰি আহিছে দবকাৰ ভূমাফিয়াৰ তাণ্ডৱ দবকাৰ ৰৌয়াৰ পাৰ গাঁৱত জলসিঞ্চনৰ নলাৰ মাটি কাটি বিক্ৰী কৰিছে ভূমাফিয়াই ধুবুৰী লোকসভা সমষ্টিৰ পূব গোৱালপাৰাৰ চৰ অঞ্চলত উন্নয়নৰ ফোপোলা স্বৰূপ বিধ্বস্ত বাট পথ জৰাজীৰ্ণ দলঙেৰে বৃহত্তৰ অঞ্চলটোৰ ৰাইজৰ দুৰ্বিষহ যাত্ৰা ডিগবৈৰ কৈলাশপুৰ পঞ্চায়তৰ দীঘলী পথাৰত উন্নয়নৰ ফোপোলা স্বৰূপ অঞ্চলটোৰ বাট পথৰ দুৰৱস্থাই জলাকোলা খুৱাইছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজক বিধ্বস্ত পথটোৰ বাবে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেন্স পথৰ দুৰৱস্থাৰ বিষয়ে বহুবাৰ আবেদন জনোৱাৰ পিছতো কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ স্থানীয় বিধায়ক ভাস্কৰ শৰ্মাৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ মেৰাপানী আৰক্ষী থানাৰ অন্তৰ্গত 2 নম্বৰ গমাৰি গাঁৱত কোৰিয়াত নিৰ্মিত সন্দেহজনক যন্ত্ৰ উদ্ধাৰ পেৰাচুট সদৃশ যন্ত্ৰটো গাঁওখনত আহি পৰাত গাঁওবাসীৰ মাজত সৃষ্টি হয় আতংকৰ ঘটনাস্থলীত CRPFৰ এটা দল উপস্থিত হৈ যন্ত্ৰটো উদ্ধাৰ কৰি গটাই দিয়ে আৰক্ষীক জেমাজি জলসম্পদ বিভাগৰ কাৰ্যালয় ঘেৰাও 3 শতাধিক লোকৰ গাইনৈ দুইপাৰে মথাউৰি বেকাকৈ নিৰ্মাণ কৰাক লৈ উত্তাল প্ৰতিবাদ Ronia Mohabidel, Bishnu Prohad Rava, Jyoti Prohad Agarwala, and Dr. Bhupen Hazarikar Protimoti Unmoshan, Abokhomoti Nirmanor Babe 2020-21 Borhor, Mohabidyalayar Chatrosanthar Sadharon Sampadok, Manav Protim Kolitai তেওঁৰ Pujir Pora, 44000 Toka, and 2022-23 Borhor Chatrosanthai Teolokor Pujir Pora Pray 1.5 lakh Toka Orihona Hisape Agbarhaise. Ronia Mohabidyalayar Tiniuta Protimoti Unmoshan Kore Mohabidyalayar Porichalona Committee'r Sabhapati Tatha Shrimonto Shankarev Shankar Padadhikar Bhabendranath Dekai Abokhomoti Unmoshan Upolokhe Ayojon Kora Anusthanot Chhatro Chhatrir Logote Mohabidyalayarkhonar Odhyapok Aru Odhyapika Hokole Sangskriti Anusthanot Ongshogrohon Kore Tumgat Hibohagorer Otihasik Hibodolat Mahahiboratrir Prostuti 4 February Pora 10 February Loi 6 Dinia Karyakhusire Anusthito Hobo Mahahiboratri Puja Aru Mela আৰু হিবহগৰ দল উন্নয়ন পৰিষদ আৰু প্ৰশাসনৰ বৈঠকত চলোৱা হৈছে মেলাৰ ব্যাপক প্ৰস্তুতি হাজাৰ হাজাৰ দেখি বিদেশী পৰ্যটকৰ সমাগম ঘটিব শিৱৰাত্ৰি মেলালৈ ঐতিহাসিক শিৱদলৰ কাখৰ মেলাখন যাতে নিয়াৰিকৈ অনুষ্ঠিত হৈ যায় তাক লৈ ব্যস্ত হৈ পৰিছে শিৱহগৰ প্ৰশাসন আৰু শিৱৰাত্ৰিৰ উপস্থিত থাকিবা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা